আপচু আৰু এন ডি এ বিৰ লগত এটা এ বি মাথুৰ নামৰ বিষয়াই এটা আলোচনা চক্ৰ অনুষ্ঠিত কৰিছিল আৰু এই আলোচনা চক্ৰৰ অৱশেষৰ সিদ্ধান্তটো হ'ল যে ইউ টি চি অৰ্থাৎ ইউনিয়ন টেৰিটৰী কাউন্সিল দিয়াৰ কাৰণে তেওঁলোকে এটা সিদ্ধান্তত উপনীত হৈছে আৰু এই অতি দৰকাৰী কথাটো হ'ল যে এই সিদ্ধান্তত অবড়োসকলৰ প্ৰতিনিধি উপস্থিত থকা বুলি তেওঁলোকে এটা সম্পূৰ্ণ ভুৱা কথা কৈছে। ইউনিয়ন টেৰিটৰী কাউন্সিল দিয়াৰ সিদ্ধান্ত ল'ব বিচাৰিছে, এই সিদ্ধান্ত তেওঁলোকে বাতিল কৰক আৰু বাতিল যদি নকৰে অনাগত দিনত আমি অতি ভয়াৱহ কাৰ্যসূচী ল'ম। এদিন পূৰ্বৰে থকা অবৈধ অস্ত্ৰ শস্ত্ৰ, এই যে অবৈধ অস্ত্ৰ শস্ত্ৰ যি ইয়াত মানে অনাথ অবাধ গতিত যে প্ৰচলন হৈ আছে, এই ক্ষেত্ৰত কিন্তু কেন্দ্ৰীয় চৰকাৰে কোনো পদক্ষেপ লোৱা নাই। আৰু অতি দুখৰ অতি পৰিতাপৰ বিষয়টো হ'ল এই যে অবৈধ অস্ত্ৰ শস্ত্ৰৰ কথাই কওক, মানে পৃথক বড়োলেণ্ডৰ আধাৰশিলা ইউনিয়ন টেৰিটৰী কাউন্সিল গঠনৰ যিটো প্ৰক্ৰিয়া এই ক্ষেত্ৰতে হওক, অতি দুখৰ তথা পৰিতাপৰ বিষয় যে আমি যিজন সাংসদক পঠাইছিলোঁ বহুত আশাৰে পঠাইছিলোঁ, তেওঁ কিন্তু আজিও এই অবৈধ অস্ত্ৰ আজি চাক লাভিকুলো তাৰ বিচাৰ নহ'ল, কিন্তু আমাৰ সাংসদগৰাকী নিমাত আজি আমাৰ ইউনিয়ন টেৰিটৰী গঠন হ'ব ওলাইছে, সাংসদগৰাকী কিন্তু গমেই নাপায়।